ও জানমণি ক'ত আছে ভাই? বহুত ভোক লাগছে মোৰ, ভাত চাতন বাদ দিছোন। বুঢ়া তোৰ প্ৰেমৰ বহুত জাৰি আছো মই এই নাচতে যাৱা ভিক্ষি উঠা মান নাই মাৰা সগুনে খাৱা ক'ত মৰি আছিলি তই ইমান টাইম শেষ যা আজি ভাত খাওয়াম করবো আজি। নকই তাই মৰণ নোহোৱা কোন মাইনেৰে এই কোনো খেলা খেলা হয়াই দিছিলি বা যত লাগে চিয়াই সেই মনত পচিয়াই তিতে পয়ে লাগা মোৰ কাষে দি গেছিল, এই পয়ে লাগাই কিবা যত লাগে হৈ গেছি। ময়ো কম নহয়, সাতখান সাগৰত ঘূৰা মাছ ময়ো। কাক কেনেকে চেনি মাব লাগে ময়ো জানো। বুঢ়ীকো অলপ চেনি মাৰি দেও ৰ। ধেই জান তুমিও যি কি কথা কও নহয়। এই টাউলোৱা মানুহটোৰ ইমান ধুনীয়া এটা টিভি থাকান্তে মই বেলেগৰ কথা ভাববা যাম না। কি যে কথা কও তইও মানে। ইমান ধুনীয়া মৰম লগা তিৰিটো থাকান্তে মইনো বেলেগৰ কথা ভাবিম না। কি যে ক নহয় তুমি। বাকী যি নহওক খং উঠলি তোমাক যে ইমান মৰম লাগে নহয়। জানো চুমা এটাই খাই দিওঁ। অলপ কাষৰলৈকে আহি গ'ল চুমা এটা খাই দিওঁ। ইমান মৰম লগা আছি নহয় আজি তোমাক। লাজো নকৰে সিহঁতৰ লগতো কি হব লাজ চেচ নাই একো চাও কোনোতো ভাতকেইটা বাঢ়িলে তুমি বহাচোন কোনো মই ভাতকেইটা বাঢ়িলে মোৰ গুণটো ইমান ভাল পায় মোক মই এনেই মিছাতে সন্দেহ কৰো মোৰ গুণটোই নদীৰ পাৰত কিয় বা কান্দি আছিল সুধবা লাগব ৰ কেনাই কেনাই আমিও জানো তো বুঢ়ীক কেনেকে পটাব লাগে। আপুনি দেখোন থিয় হৈ আছে নব এটা ভাত লৈ আছো মই বহু ৰ কিয়ে জান বৰ ধুনীয়া বাচলছি দেখোনে আঞ্জাৰ। আপুনি বল্লি মাছৰ আঞ্জা ভাল পায় নহয় সেইকাৰণে আজি বল্লি মাছে বনাইছো ৰ যেমান বল্লি মাছৰ আঞ্জা হওক তোমাৰ চুমাটোৰ দৰে হবা নৰে। নাজো নকৰে সেইগিলা বাদ দি আচাৰ আছে নে নাই? আচাৰ লৈছো অলপমান। হচি যা আচাৰৰ টেমাটো আজি মেকুৰী মুখ দিছি নহয় ধেৎ তেৰি আচাৰ নহলি মই ভাত কেনেকে খামেই। দে গটাই একদিন আচাৰ নহলে ভাতকেইটা কথা খাৱা নাজব কি কোৱা জান একদিন যেনেকে চুমা এটা খাব নাপালে দিনটো ভাল নালগে, ঠিক সেইদৰে একদিন আচাৰ নহলে মই ভাতকেইটা খাই ভাল নালগে। সেইগিলা বাদ দিছোন বাৰু মোক কথা এটা কচোন তুমি নদীৰ পাৰত তুমি কিয়নো কান্দি আছিলি এ হচি যা এতিয়া কি কও।